সকলোকে স্বাগতম জনালোঁ আমাৰ এই ইউটিউব চেনেল ব্ৰাউনস্কি লৈ আশা কৰোঁ প্ৰত্যেকে ভালে আছে। চ' আজি এটা নতুন এটা এক্সাইটিং ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো হৈছে কি জব ফেচ বিজনেছ। অৰ্থাৎ মই ভিডিঅ'টো বনোৱাৰ আগতে ভাবিছিলোঁ আচলতে এই ভিডিঅ'টো বনাম নে নবনামতে মোৰ কোৱাৰ যোগ্যতা আছেনে নাই বা জব আৰু বিজনেছৰ ৰিলেটিভ কৰি। কিন্তু যেতিয়া ভাবিছিলোঁ আচলতে যিমানখিনি মোৰ অভিজ্ঞতা হৈছে বা মানুহবিলাকৰ লগত লগ হৈছোঁ সিহঁতৰ পৰা কিছু কথা মই গম পাবলৈ সক্ষম হৈছোঁ আচলতে যে কোনবিলাক মানুহে কি বিচাৰে। আমি মেইনলি এটা দিন বিচাৰি থাকোঁ মানুহবিলাকে যে এনে এটা দিন আহিব আৰু যিটো দিনৰ পৰা আমি ষ্টাৰ্ট কৰিম আৰু যে আজি জবেই কৰিম বা বিজনেছেই কৰিম। কিন্তু আমি যেতিয়া হায়াৰ ছেকেণ্ডাৰী পাছ কৰোঁ বা ডিগ্ৰী কোৱালিফাই কৰোঁ তেতিয়াৰ পিছত আমি কি কেতিয়াবা হয়তো যিবিলাকে আমি কেতিয়াবা বিজনেছ কৰিম বুলি চিন্তা নকৰোঁ, প্ৰায় 80% বা 90% আশে-পাশে হ'ব যে আমি কেতিয়াও চিন্তা নকৰোঁ আছিলে যে আমি বিজনেছ কৰিম। কিন্তু উপায় নহয়, যিবিলাকে একদম উপায় নাপায়, জব মানে নাপালে আৰু এতিয়া সেইবিলাকৰ কাৰণে কৰে যে এতিয়া আমি বিজনেছ কিবা এটা চিন্তা কৰোঁ নেকি। আৰু আমাৰ মনত এটা মানে ধাৰণা এটা আছে, বিশেষকৈ মই অনুভৱ কৰোঁ আৰু যে যিবিলাকে মানে বিজনেছ বুলি ক'লে ধাৰণা কৰে যে একদম ব্লেক শ্বুট পিন্ধি বা ব্লেক এখন কাৰত ঘূৰি আহিব, ব্লেক চশমা এটা পিন্ধি ঘূৰি আহিব, সেইটো কল্পনা কৰে। কিন্তু আচলতে বিজনেছ সেইটো এটা বাৰু বিজনেছে, সেইটো ইমান সোনকালে নাপায়। সেই ধাৰণাটো প্ৰথমতে আমি নোহোৱা কৰি দিব লাগে। এই যে বজাৰত যে আমাৰ চব্জি বিক্ৰী কৰে, সেই যে হাঁহ মুৰ্গী কুকুৰা বিক্ৰী কৰে, সেইকেইটাও কিন্তু আচলতে বিজনেছতে পৰে। তামোল বিক্ৰী কৰা মানুহটো সেইটো বিজনেছতে পৰে। চ' আমি এই মাইণ্ডছেটটো আমাৰ চেঞ্জ কৰিব লাগে যে আচলতে বিজনেছ বুলি ক'লে এই ধাৰণাটো আমি চেঞ্জ কৰিব লাগে যে সেই ব্লেক শ্বুট বা ব্লেক কাৰ বা ব্লেক চশমা পিন্ধি অহা মানুহজনে নহয় যে বজাৰত আমাৰ যিয়ে ধান বিক্ৰী কৰি অন্য এখন বজাৰত বিক্ৰী কৰি আছে, ধান কিনি এখন গাঁৱত অন্য এখন বিক্ৰী কৰি আছে, হাঁহ কুকুৰা ইখন গাঁৱৰ পৰা আন এখন গাঁৱত বিক্ৰী কৰি আছে, এইবিলাকো আচলতে কি এক প্ৰকাৰ বিজনেছে। চ' মেইনলি হৈছে আমি যদি কম্পেয়াৰ কৰাটো এটা মোৰ ভুলেই হ'ব, তথাপি আমি কম্পেয়াৰ কৰি চাওঁ যে জব আৰু যদি বিজনেছৰ মাজত আমি কম্পেয়াৰ কৰি চাওঁ, যদিও বা কম্পেয়াৰ কৰাটো একদম অনুচিত। এতিয়া আমি যদি চাওঁ প্ৰথম আহিব আমাৰ ৰিক্স কিমান আছে আচলতে। এবাৰ যদি আমি জবটো পাই যাওঁ তেতিয়াহ'লে টেনশ্যন নাই, এটা আমাৰ ছিকিউৰিটি থাকি যায়। কিন্তু অকণমান বিজনেছৰ ক্ষেত্ৰত অকণমান বেলেগ হয়। আমি বিজনেছৰ ক্ষেত্ৰত সদায় আমি ৰিস্ক ল'বই লাগিব। যেতিয়া আমাৰ যিমানখিনি প্ৰফিট হ'ব আমি সেইখিনিৰ ওপৰত আৰু ইনভেষ্ট কৰিব লাগিব, তাত ভয় খাব নালাগিব। কাৰণ যদি আমি গ্ৰ'থ বিচাৰোঁ, বিজনেছত যদি আমি গ্ৰ'থ বিচাৰোঁ, নিশ্চয় আমি বিজনেছৰ ক্ষেত্ৰত সেইটো আমি ৰিস্ক ল'ব লাগিব। কিন্তু জবৰ ক্ষেত্ৰত অকণমান অপজিট হয়। জব যদি আমি এবাৰ যদি পাই যাওঁ তেতিয়াহ'লে কি হয়, সেইটো আমাৰ ছিকিউৰিটি থাকি যায়। আৰু সেইকাৰণে আচলতে বহুতে বিচাৰে যে এবাৰ এটা জব এটা পাই যাওঁ, তাৰপিছত আৰু বিন্দাছ যে তাৰপিছত মানি আমাৰ একাউণ্টত আহি থাকিব, ডিপজিট কিছু হৈ থাকিব, ভাবিবলগীয়া নাথাকে। কিন্তু বিজনেছৰ ক্ষেত্ৰত সেইটো অকণমান বেলেগ হয়। বিজনেছৰ ক্ষেত্ৰত আমি সদায় আমি ৰিস্ক ল'ব লাগিব আৰু এটা মাইণ্ডত এটা চিন্তা এটা থাকে। এতিয়া যদি আমি মানি ৰিলেটেড কথা কওঁ, মানি বুলি ক'লে কি হয়, দুটা ক্ষেত্ৰত আমি কম্পেয়াৰ কৰি চাওঁ। মানি যদি আমি কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে বিজনেছৰ ক্ষেত্ৰত যদি আমাৰ বিজনেছ ভাল হয় তেতিয়াহ'লে গ্ৰ'থ ইয়াৰ বহুত হ'ব, মানি বহুত হ'ব। যিমানখিনি হয়তো আমি জবত ইনকাম কৰিম সেইটো আমি বিজনেছত খুব কম দিনৰ ভিতৰতে ইনকাম কৰিব পাৰোঁ। যদি আমি ইয়াৰলি 5 লাখ ইনকাম কৰি আছোঁ, বিজনেছত এইটো মান্থলি ইনকাম কৰিব পাৰোঁ 5 লাখ, আনকি আমি দিনতো ইনকাম কৰিব পাৰোঁ 5 লাখ। এনেকুৱা ধৰণৰ বিজনেছৰ ক্ষেত্ৰত সম্ভৱ হয়। কিন্তু এইটো জবৰ ক্ষেত্ৰত কেতিয়াও সম্ভৱ নহয়, কাৰণ জবত আমাক এটা ফিক্স চেলাৰী দিয়ে, বোনাছ বাঢ়ে আৰু ইনক্ৰিজ হয়, আমাৰ এটা নিৰ্দিষ্ট এমাউণ্টলৈকে আমাৰ ইনক্ৰিজ হয়, তাৰ ওপৰত আৰু নহয়। কিন্তু বিজনেছৰ ক্ষেত্ৰত অকণমান বেলেগ হয়। বিজনেছৰ ক্ষেত্ৰত আমি হয়তো আমাৰ যদি প্ৰফিট বাঢ়ি থাকে, আমি যদি ৰিস্ক ল'ব পাৰোঁ তেতিয়াহ'লে আমাৰ প্ৰফিট হয়তো বাঢ়ি থাকিব। এই দুটা ক্ষেত্ৰত আমি কম্পেয়াৰ কৰি চাব পাৰোঁ। তাৰপিছত হৈছে যদি আমি লাইফ বুলি যদি চাওঁ, লাইফ যদি শব্দটোৰ লগত আমি কম্পেয়াৰ কৰোঁ দুটাকে, তেতিয়াহ'লে আচলতে মই ইয়াৰ নজৰিয়াটো যদি পাৰ্চপেক্টিভ সেই বস্তুটো আমি চাব লাগিব। বিশেষকৈ জবৰ ক্ষেত্ৰত এটা নিৰ্দিষ্ট টাইমৰ ভিতৰত আমি ৰাতিপুৱা যাওঁ, তাৰপিছত নিৰ্দিষ্ট টাইমত হয়তো ঘূৰি আহোঁ। এতিয়া লকডাউনৰ ফিল্ডত হয়তো কিছুমান জব এতিয়া অনলাইন আহিছে। আমাৰ যিটো বিজনেছৰ ক্ষেত্ৰত কি হয়, লাইফটো অকণমান ষ্ট্ৰেছ থাকে, আমাৰ ষ্ট্ৰেছ ল'ব লগাত পৰে। বহুত ক্ষেত্ৰত আমাৰ চিন্তা থাকে, বিভিন্ন ধৰণৰ আমাৰ ক্লাইণ্টক লগ ধৰিবলগীয়া থাকে। যদি আমি নিজে এটা অ'নাৰ হওঁ বিজনেছৰ, তেতিয়াহ'লে আমাৰ বিভিন্ন ধৰণৰ একদম ক্লাইণ্টক চেলাৰীৰ পৰা আদি কৰি কেতিয়া হলিডে থাকিব, কিমান ষ্ট্ৰেছ থাকিব, কিমান ইনভেষ্ট কৰিব, এই গোটেইখিনি বস্তু আমি লক্ষ্য ৰাখিব লাগে। সেইকাৰণে এইটো ক্ষেত্ৰত অকণমান লাইফৰ ক্ষেত্ৰত অকণমান হয়তো জবটো অকণমান বেছি বেনিফিট থাকে আৰু সেইকাৰণে বহুতে জব প্ৰিফেয়াৰ কৰে। এতিয়াও ইণ্ডিয়াত অন্ততঃ 80 বা 90% মানুহে এতিয়াও জব বিচাৰে আৰু যদি উপায় নাপায় তেতিয়া হৈছে বিজনেছ কৰে। তাৰপিছত চাওঁ যদি আমি ৰেছপনচিবিলিটি
যদি আমি মেইনলি ৰেছপনচিবিলিটিৰ কথা আলোচনা কৰোঁ তেতিয়াহ'লে আমাৰ এটা জবৰ ক্ষেত্ৰত এটা নিৰ্দিষ্ট এটা ৰেছপনচিবিলিটি থাকে যে নিৰ্দিষ্ট এটা কাম থাকে আমাক নিৰ্দিষ্ট কামৰ ভিতৰত আমি সেই কামখিনি সম্পূৰ্ণ কৰিলে বাকী কোনে কি কৰিছে আমাৰ চাবলগীয়া নাথাকে কিন্তু যেতিয়া আমি কিবা এটা বিজনেছৰ অনাৰ হওঁ তেতিয়াহ'লে আমাৰ সেইটো ৰেছপনচিবিলিটি একদম নিজৰ ওপৰত থাকে একদম ৱেটাৰটোৰ পৰা আদি কৰি ৱেটাৰ মানে যি আমাৰ চকীদাৰ সেই চকীদাৰৰ পৰা আদি কৰি গেটমেনৰ পৰা চেলাৰীৰ পৰা আদি কৰি একদম কোনে চাহ বনাইছে ৰাতিপুৱা তাৰ পৰা আদি কৰি অফিচত কিমান এটেণ্ডেঞ্চ আছে কিমানক চেলাৰী দিয়া হোৱা নাই বা কিমান চেলাৰী পাইছে এই গোটেইখিনি কথা আচলতে এমপ্লয়ে গোটেইখিনি খবৰ অনাৰে ৰাখিব লাগে গতিকে ৰেছপনচিবিলিটিৰ ক্ষেত্ৰত বিজনেছ এটাৰ বেছি থাকে আৰু জব এটাৰ অকণমান জব হোল্ডাৰ ইয়াৰ কম এতিয়া যদি আমি চাওঁ ফ্ৰীডমৰ ক্ষেত্ৰত ফ্ৰীডম আচলতে কোনটোত কেনেকৈ পাওঁ আমি আগৰ যেনেকৈ ক'লোঁ যে মানুহৰ আচলতে নিজৰ যিটো চিন্তা যে যদি কোনোবাই বিজনেছ কৰি ভাল পায় বিজনেছত যাব পাৰে বা যিয়ে জব কৰি ভাল পায় জবত যাব পাৰে কিন্তু ফ্ৰীডম যিটো হয় সেইটো হয়তো বিজনেছত বেছি থাকে কাৰণ তাত যিবিলাক ৰুলছ ৰেগুলেশ্যন হ'ব সেইবিলাক আমি সম্পূৰ্ণ নিজে বনাম আৰু নিজৰ ছেটিছফাই হিচাপত নিজে যাম যাতে ৰাতিপুৱা যদি আমি কেতিয়াবা বিজনেছ জবৰ কাৰণে হয়তো 10 o'clock আমি ৰাতিপুৱা ওলাব লাগে কিন্তু বিজনেছৰ ক্ষেত্ৰত একদম সম্পূৰ্ণ বিন্দাছ নিজে কিন্তু যেতিয়া আমি বিজনেছ কৰিবলৈ লওঁ আৰু এই বস্তুটো আমাৰ নিজে নিজে ডিচিপ্লিনটো আহিবই লাগিব উইদাউট ডিচিপ্লিন আমি কেতিয়াও বিজনেছ কৰিব নোৱাৰোঁ গতিকে ফ্ৰীডমটো যদিও বা আমি পাওঁ যদি আমি ফ্ৰীডমটো নিজে এখন ৰুটিনৰ মাজত সীমাবদ্ধ নকৰোঁ তেতিয়াহ'লে আমাৰ সেই বিজনেছ কিন্তু আগবাঢ়ি যাব নহয় চ' আমি ফ্ৰীডম সেইকাৰণে দুয়োটাতে কৈছোঁ যে যদি আমি জবৰ ক্ষেত্ৰত আমি ফ্ৰীডম ল'ব পাৰোঁ বা বিজনেছৰ ক্ষেত্ৰতো আমি সেই ফ্ৰীডমটো ল'ব পাৰোঁ বিজনেছত আমি কি গোটেইখিনি ৰুলছ ডিচিপ্লিন এই দুটা বস্তু আমি এক লগ কৰি যদি আমি যিমানখিনি ফ্ৰীডম পাওঁ আমি এইখিনি আমাৰ বিন্দাছ আমি ল'ব পাৰোঁ তাৰ পিছত থাকিলে আমাৰ লাৰ্ণিংটো আমাৰ বহুত ইম্পৰ্টেণ্ট কাৰণ হয়তো জবৰ ক্ষেত্ৰত ইমানখিনি লাৰ্ণিং নাপাম আমি কাৰণ নিৰ্দিষ্ট এটা জবত আমাৰ নিৰ্দিষ্ট টাস্ক থাকে আৰু টাস্কটো কমপ্লিট কৰাৰ পাছত আমাৰ ছুটি হৈ যায় আৰু সিমানখিনি আমাৰ চেলাৰী ইনক্ৰিজো হয় এটা নিৰ্দিষ্ট এমাউণ্টত চেলাৰী হয় কিন্তু বিজনেছৰ ক্ষেত্ৰত এইটো সম্পূৰ্ণ বেলেগ কাৰণ আমি ডেইলি এটা ক্লাইণ্টক লগ পাওঁ বেলেগ আমি ঠাই ঘূৰোঁ হয়তো বেলেগ আমাৰ নতুন কামৰ কাৰণে নতুন প্ৰেছাৰ আহে আৰু সেই কামবিলাক আমি ছল্ভ কৰাৰ যাওঁতে আমি বহুত কথা আমি শিকিব পাৰোঁ গতিকে মই ভাবোঁ কি বিজনেছৰ ক্ষেত্ৰত শিকিবৰ কাৰণে বহুত বস্তু থাকে কিন্তু জবৰ ক্ষেত্ৰত অলপ হ'লেও কিছু কম থাকে কিন্তু যিবিলাকে ইচ্ছা কৰে জবৰ পৰা বিভিন্ন ধৰণৰ কাম শিকিব পাৰে কিন্তু যিটো পচিবিলিটি সম্ভাৱনা সেইটো হৈছে বিজনেছৰ ক্ষেত্ৰত বহুত ওপৰত কাৰণ বিজনেছত বহুতখিনি আমি সেইখিনি সুবিধা পাওঁ বিজনেছৰ ক্ষেত্ৰত ক্লাইণ্টকে হওক বা চেলাৰীৰ ক্ষেত্ৰতে হওক বিভিন্ন ধৰণৰ এই সুবিধাখিনি আমি বিজনেছত পাওঁ তো আজি আমি বহুত কম্পেয়াৰ কৰিলোঁ যে আচলতে জব আৰু বিজনেছৰ মাজত আমি কম্পেয়াৰ কৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে চ' আচলতে নিজৰ চইচ নিজে বাছনি কৰিব জবে কৰিব নাই বিজনেছো কৰিব কিন্তু মই মোৰ ফালৰ পৰা এটা কথা কওঁ আমাৰ এনেকুৱা এটা দিন নাহে আমি সদায় ভাবি থাকোঁ এটা মাইণ্ডত ভাবি থাকোঁ এনেকুৱা এটা আমাৰ দিন আহিব যে আজিৰ পৰা আমাৰ বিজনেছ এটা ষ্টাৰ্ট কৰিম বা আমি এটা কাম কৰিম আৰু সেই দিনটো আমি ভাবোঁ কি এটা পূৰা ধুমধামেৰে আহিব সেই দিনটো কেতিয়াও নাহে সেই দিনটো কালি হ'ব পাৰে এতিয়াই হ'ব পাৰে গতিকে যিবিলাকে ইচ্ছা কৰে সেইটো কালি বা এতিয়াই নকৰি এতিয়াই ষ্টাৰ্ট কৰিব লাগে কাৰণ সেই দিনটো কেতিয়াও নাহে নহ'লে ধুমধামেৰে কেতিয়াও দবাপিটি নাহে যে আজিৰ সেই দিনটো আহি গ'ল আমাৰ জীৱনত আজি আমাৰ চেঞ্জ হৈ যাব এই দিনটো আমাৰ কেতিয়াও নাহে গতিকে জবে কৰোঁ বা বিজনেছে কৰোঁ আমি সিদ্ধান্ত লৈ আগবাঢ়িব লাগে যে এতিয়া আমি জব কৰিম বা বিজনেছ কৰিম গতিকে মই ক'ম মোৰ ফালৰ পৰা যদিও বা মই যিবিলাকক পৰামৰ্শ দিব পাৰোঁ মই যাৰ পৰা অকণমান ভাবোঁ যে যিমানখিনি মোৰ অভিজ্ঞতাৰ মাজেৰে পৰামৰ্শ দিব পাৰোঁ আমি ৰখি থাকিব নালাগে সোনকালে ওলাই আহিব লাগে যে বিজনেছ কৰক বা জব কৰক আমি সিদ্ধান্তটো ল'ব লাগে চ' যিবিলাকে ভাল পাইছে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব আৰু যিবিলাকক প্ৰয়োজন বুলি ভাবে আমাৰ এই চেনেলটো সিহঁতৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ